যিটো সময়ত ৰাজ্যত সাম্প্ৰদায়িকতাই গা কৰি উঠিছে, সেই সময়তে সম্প্ৰীতিৰ এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে মৰিগাঁৱৰ একাংশ যুৱতীয়ে। মৰিগাঁৱৰ দণ্ডুৱাত বহু বছৰ ধৰি পৰম্পৰাগতভাৱে এক নাটৰ পৰম্পৰা আছিল। নাটখন হিন্দু ধৰ্মাৱলম্বী লোকৰহে, কিন্তু অংশগ্ৰহণ কৰিছে একাংশ মুছলমান যুৱতীয়ে। এফালৰ পৰা চাব গ'লে হিন্দু পৰম্পৰা ৰক্ষাত মুছলমান ধৰ্মী যুৱতীৰ পুৰণিকলীয়া ৰজাৰ দিনৰে পৰা মৰিগাঁও দণ্ডুৱাত হিন্দু মুছলমানৰ এক সম্প্ৰীতি আছিল, আৰু সেই সম্প্ৰীতি যেন অদূৰ ভৱিষ্যতে জীয়াই ৰাখিব পাৰে তাৰেই এক প্ৰয়াস কৰি এইবাৰ একচেটীয়াভাৱে অসমীয়া মুছলমান যুৱতীৰ দ্বাৰা এই নাট প্ৰদৰ্শন প্ৰয়াস মৰিগাঁৱৰ দণ্ডুৱা আৰু চুবুৰীয়া একাংশ গাঁও ৰাইজৰ। ইয়াৰ বিশেষত্ব হৈছে ৰজা হৰিচন্দ্ৰ আছিল, তেওঁ এজন খুব ত্যাগী ৰজা আছিল, আৰু এই ত্যাগ পৰীক্ষা কৰিবৰ কাৰণে বিশ্বামিত্ৰ ঋষিয়ে তেওঁ অগ্নি পৰীক্ষা কৰাৰ দৰে কৰিছিল, য'ত তেওঁৰ ৰজাজনৰ মানে পৰিবাৰ আৰু তেওঁৰ ল'ৰাটোক মানে বিক্ৰী কৰি তেওঁ নিজেও বিক্ৰী হৈ চান্দালৰূপে এসময়ত তেওঁ হেৰি হৈছিলগৈ, চান্দাল হিচাপে তেওঁলোকে শ্মশানত বাস কৰিছিলগৈ। তাৰপিছত গৈ ঋষি বিশ্বামিত্ৰ তেওঁ পিছত একেবাৰে শেষত মানে তেওঁৰ অগ্নি পৰীক্ষা কৰি তেওঁ ছাকচেছ হৈছে। এই ক্ষেত্ৰত তেওঁ পুনৰ মৃত যিজন শিশু আছিল তেওঁকো মৃত কৰি তেওঁ অগ্নি পৰীক্ষাত জয়ী হৈছে বুলি গোটেইকেইজনক লগ কৰি দিছে। আমাৰ সাংস্কৃতিক সম্প্ৰীতিৰ বিশেষকৈ দণ্ডুৱা এটা ঐতিহ্য আছে। দণ্ডুৱাত প্ৰায় ১৬২০ চনৰ পৰাই দণ্ডুৱাত হিন্দু মুছলমানৰ সম্প্ৰীতি আছিল, আৰু দণ্ডুৱাত যি ৰজা আছিল এই দণ্ডুৱা ৰজাৰ চাৰি ঠাকুৰীয়া আছিল। এই চাৰি ঠাকুৰীয়ে তেতিয়াই ইয়াত আমাৰ প্ৰায়খিনি মানুহেই এটা মানে সম্প্ৰীতিৰ চিন আছে ইয়াত, য'ত হিন্দু মুছলমান লগ লাগি মাৰৈ পূজা কৰিছিল আৰু বৰ মোকামত মোকামৰ ব্যৱস্থা হেৰি কৰিছিল। গতিকে গোটেইখিনি কথা আমাৰ হিন্দু মুছলমান আৰু অতীজৰ পৰাই ইয়াত জড়িত হৈ আছে, আৰু এই সম্প্ৰীতিটো আজি 400-500 বছৰীয়া সম্প্ৰীতিটো আমি অটুট ৰাখিবৰ কাৰণে এইবাৰ প্ৰথমবাৰৰ কাৰণে অৰ্থাৎ অসম তথা ভাৰতত এনেধৰণৰ কোনো কাৰ্যসূচী হয়তো নোলাব যে একচেটীয়াকৈ অসমীয়া মুছলমানৰ দ্বাৰা এখন ধৰ্মীয় নাট মঞ্চস্থ কৰা। গতিকে আমি তেনেধৰণৰ এটা কাৰ্যসূচী হাতত লৈছোঁ যাতে গোটেই পৃথিৱীয়ে জানক যে দণ্ডুৱা অঞ্চলৰ হিন্দু মুছলমানৰ সম্পৰ্ক। ১৮গৰাকী শিল্পী আছে ইয়াতে, তেওঁলোক আটাইকেইগৰাকীয়ে যথেষ্ট আগ্ৰহী আৰু সৰু সৰু ছোৱালীৰ দ্বাৰা, অৰ্থাৎ এগৰাকী মাত্ৰ তাত শিক্ষয়িত্ৰী আছে আৰু বাদ বাকী সকলোখিনি 9-10 চতুৰ্থ শ্ৰেণীৰ পৰা পঢ়া ছাত্ৰী আছে ইয়াতে। তেওঁলোকৰ ছাবানা আজমিন, ছাবানা আজমিনে তেওঁ হৰিচন্দ্ৰ পালা হৰিচন্দ্ৰৰ পাৰ্টটো লৈছে, আৰু ছাববিন চুলতানাই তেওঁ ৰাণী পাৰ্ট লৈছে, আৰিফা বেগমে তেওঁ ঋষি পাৰ্ট লৈছে, তাৰপিছতে ছাববিন চুলতানাই তেওঁ হৰিচন্দ্ৰ পালা পাৰ্ট লৈছে, সুখানাই তেওঁৰ ৰজা পাৰ্ট লৈছে। এনেধৰণৰ বিভিন্নজনে বিভিন্নগৰাকীয়ে বিভিন্ন ধৰণৰ পাৰ্ট লৈ তেওঁলোকৰ কৃতিত্বটো প্ৰকাশ কৰিছে। তেওঁলোকৰ যিটো আগ্ৰহ আৰু আমাৰ যিটো সম্প্ৰীতি, এই গাৰ্জেনসকলেই হওক বা এই অভিনয় কৰা ছোৱালীবিলাকেই হওক, তেওঁলোকৰ যিটো সম্প্ৰীতি, তেওঁলোক যেন আমাৰ মাজত, আমাৰ ধৰ্মৰ মাজত বা হিন্দু মুছলমানৰ কোনো প্ৰভেদ নাই, এই কথাটো তেওঁলোকৰ মাজত পৰিষ্কাৰ হৈ উঠিছে। চৰকাৰৰ যি নিৰ্দেশ কৰোনা ভাইৰাছৰ কাৰণে, আমাৰ অহা 21 আৰু 22 মাৰ্চ তাৰিখে প্ৰথম নিশা ৰাস আৰু দ্বিতীয় নিশা এই হৰিচন্দ্ৰ ৰজা হৰিচন্দ্ৰ পালা ধৰ্ম পৰীক্ষা হোৱা কথা আছিল, যিহেতুকে সমগ্ৰ পৃথিৱীতে কৰোনা ভাইৰাছৰ আক্ৰান্ত। গতিকে অসম চৰকাৰে ইতিমধ্যে সকলো বিদ্যালয় শিক্ষানুষ্ঠান বন্ধ কৰি দিছে, আৰু সেই সংক্ৰান্ততেই আমি আজি আমাৰ এখন সাধাৰণ সভা বহিছিল। এই সাধাৰণ সভাই এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে অনিৰ্দিষ্ট কাললৈ এই আমাৰ দুটা দিনৰ প্ৰগ্ৰামটো পিছুৱাই দিছে।
দন্দুৱাবাসী ৰাইজৰ ৰজা হৰিচন্দ্ৰৰ ধৰ্ম পৰীক্ষা নামৰ নাটকনেই প্ৰদৰ্শন যি পদক্ষেপ সেয়া সদায় শলাগ ল'বলগীয়া আৰু সঁচাকৈ প্ৰশংসনীয় যোগ্য। উল্লেখযোগ্য যে সমগ্ৰ পৃথিৱীতে চাঞ্চল্য সৃষ্টি কৰা এক নতুন সংক্ৰামক ৰোগ কৰোণা ভাইৰাছৰ প্ৰভাৱৰ প্ৰতি লক্ষ্য ৰাখি মুখ্যমন্ত্ৰীও তেওঁৰ বহু কাৰ্যসূচী স্থগিত ৰাখিছে। সমান্তৰালকৈ তেওঁলোকেও তেওঁলোকৰ নাট প্ৰদৰ্শন দিন অনিৰ্দিষ্টকাললৈ স্থগিত ৰাখিছে আৰু কৰোণা ভাইৰাছৰ প্ৰভাৱ হ্ৰাস পালেই তেওঁলোকৰ নাট প্ৰদৰ্শন কৰা হ'ব বুলি কয়। তদুপৰি ৰাইজে এই নাটৰ জৰিয়তে বহু আমোদ লাভ কৰিব বুলিও মত প্ৰকাশ কৰে শিল্পীসকলে। এতিয়া প্ৰথমৰ পৰা কোৱা, তুমি নাটক কোনখন নাটকত ভাও দিছা আৰু তোমাৰ নামটো কি, কেনেকুৱা লাগিছে? মোৰ ভাল লাগিল, মই হৰিচন্দ্ৰ ধৰ্ম পৰীক্ষাৰ নাটকখন কৰিছোঁ। তুমি তুমি কি হৈছে তাতে? ৰোহিত। তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম মিছ আৰু আক্তাৰ। কোন শ্ৰেণীত পঢ়িছা? চতুৰ্থ। তোমালোকক কোনে শিকাইছে? ছাৰে। তুমি কোনটো ভাও দিছা? মই নাটকখনত হৰিচন্দ্ৰ ধৰ্ম। নাটকখন কি নাটক হ'ব? নাটকখনৰ নাম হৈছে হৰিচন্দ্ৰ ধৰ্ম পৰীক্ষা। তাৰপিছত সভ্য কোন হৈছে? সভ্যা প্ৰাইভেট হয় মণিকাঞ্চন। অঁ অঁ মণিকাঞ্চন বিদ্যামণি ধৰ্ম ওলাই আহিছে হৰিচন্দ্ৰ পালে ভ্ৰমণ পৰীক্ষা নাম কৰিবলৈ। ইয়াতো কেনেকুৱা অনুভৱ এইটো? নিশ্চয় বহুত ভাল লাগিছে, কাৰণ এইটো সময়ত, এইটো এতিয়া যেনেকৈ আধুনিক সময়, এই সময়খিনিত মানে হিন্দু মুছলমানক লৈ বহুত ৰাজনীতি চলি আছে। তেনেকুৱা সময়ত আমাক ছাৰহঁতে উলিয়াই লৈ আহিছে, বহুত ভাল লাগিছে, কৰি বহুত ভাল লাগিছে। ঘৰৰ মানুহে ছাপোৰ্ট কৰিছে, কৰিবৰ কাৰণে দিছে। আমাৰ ইয়াত দন্দুৱাত মানে অতীজৰ পৰা হিন্দু মুছলমানৰ বহুত মিলাপ্ৰীতি এটা আছে, আগৰ পৰা আছে, এতিয়াও সেইটো কৰিব পাৰি মানে বহুত নিজে আনন্দিত হৈছোঁ, বহুত ভাল লাগিছে। আপুনি কি চৰিত্ৰত ভাবিছে? মই মানে হৰিচন্দ্ৰৰ পত্নী আৰু সভ্যা, সভ্যা ৰাণী। এনেকুৱা কিবা মনোৰঞ্জনী ডাইলগ বা সংলাপ? যেতিয়া মানে হৰিচন্দ্ৰ চব মানে দান দি পেলাই একো নাইকিয়া হৈ যায়, যেতিয়া এৰি মানে সভ্যাকো মানে আঁতৰি, সভ্যাৰ পৰা আঁতৰি যায় গৈ শিক্ষা কৰিবলৈ, তেতিয়া মানে মোৰ এটা ডাইলগ আছে, বহুত দুখত ক'ব লাগে, কৈ দিছোঁ মানে। কলৈ যোৱা প্ৰাণনাথ সভাগিনী হেৰি, তুমি হেৰি গলে নাথ থাকিম কেন কৰি। মৰিগাঁৱৰ পৰা সাজিদ আমিৰ ৰিপোৰ্ট, অসম টুডে।